মৰমৰ ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ তোমালোকক পাঠলৈ স্বাগতম জনাইছোঁ আজি মই আমি আৰু আমাৰ পৰিৱেশ এইকেইটাখন চতুৰ্থ শ্ৰেণীৰ পাৰ্থ হ'ল কম্পিউটাৰ আৰু যোগাযোগ এই পাৰ্থটোৰ প্ৰশ্নোত্তৰসমূহৰ বিষয়ে আলোচনা কৰিম মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই প্ৰসেনজিৎ তোমালোকে কথা পাতি ভাল পোৱা নহয় জানো তোমালোকে লগৰবোৰৰ লগত কথা পাতি ভাল পোৱা নহয় জানো তাৰমানে আমি সকলোৱে এজনে আনজনৰ লগত কথা পাতি মনৰ ভাৱ প্ৰকাশ কৰিবলৈ পালে ভাল পাওঁ এয়াই হৈছে যোগাযোগ এতিয়া আমাৰ ওচৰত থকা ব্যক্তিসকলৰ লগতো আমি সহজেই যোগাযোগ কৰিব পাৰোঁ কিন্তু যদি দূৰত থাকে তেনেহ'লে আমি কেনেকৈ যোগাযোগ কৰিম তেতিয়াহ'লে আমি কি কৰিব পাৰোঁ আজিকালি আমি এজনে আনজনৰ লগত চিঠি টেলিফোন মোবাইল টেলিগ্ৰাম আদিৰ জৰিয়তে যোগাযোগ কৰিব পাৰোঁ যোগাযোগ এনে এটা ব্যৱস্থা যাৰ সহায়ত আমি দূৰত থাকিও এজনে আনজনৰ লগত সহজে সম্পৰ্ক কৰি ৰাখিব পাৰোঁ হয় নাই এতিয়া আমি কেনেকৈ আৰু কিহৰ সহায়ত যোগাযোগ কৰিব পাৰোঁ আমি কেনেকৈ যোগাযোগ কৰিব পাৰোঁ এজনে আনজনৰ লগত কথা পাতি আমি এই কথা কেনেকৈ গাত পাতোঁ টেলিফোন মোবাইল ফোনৰ সহায়ত নহয় জানো প্ৰচাৰ ব্যবস্থার জড়িয়ে আমি কি করবো যোগাযোগ করবো যে আমি দেশ বিদেশের বাতি বাতরবিল আমি কেন বাতৰি কাকত রেডিও টেলিভিশন হয় নয় জানো এই ডাক ব্যবস্থার জড়িয়ে আমি চিঠি টেলিগ্রাম করবো হয় না মরমহর সকল এটা অহা আমি অনুশীলনীর উত্তৰবিলাক আলোচনা কৰো। এক কি কেছে উত্তর লিখা আহাশোন আমি উত্তৰবিলাক আলোচনা করো কওক ক'তো আছিলে কি যোগাযোগ ব্যৱস্থা কি দুটা যোগাযোগ মাধ্যমৰ নাম ইয়াৰ উত্তৰটো কি হ'ব যোগাযোগ এনে এটা ব্যৱস্থা যাৰ সহায়ত আমি দূৰত থাকিও এজনে আনজনৰ লগত সহজে সম্পৰ্ক ৰাখিব পাৰোঁ বুজি পাইছেনে এতিয়া অহা আমি যোগাযোগৰ মাধ্যমকেইটা জানো যোগাযোগৰ মাধ্যম চিঠি মোবাইল হয় নাই আমি ইয়াত দুটা লিখিব গৈছে কিন্তু দুটাই লিখিলোঁ চিঠিৰ সহায়ত আমি যোগাযোগ কৰিব পাৰে হয় নাই আকৌ মোবাইলৰ সহায়ত হয় নাই মোবাইলৰ সহায়ত সকলোৱে কথা পাতে হয় নাই দূৰ দূৰণিৰ নিজৰ আত্মীয় সচেতনৰ লগত হয় নাই খ কম্পিউটাৰৰ অংশকেইটাৰ নাম লিখা খ বস্তু আছে কম্পিউটাৰৰ যিকেইটা অংশ থাকে সেইকেইটাৰ নাম লিখিব লাগে উত্তৰটো হ'ব যেনে কি কি থাকে মনিটৰ মনিটৰ মানে টিভি নিচিনা স্ক্ৰীণ এটা থাকে যে টিভি নিচিনা এইটো কি বুলি কয় মনিটৰ বুজি পাইছেনে আৰু কি হ'ব চি পি ইউ চি পি ইউ মানে চেণ্ট্ৰেল প্ৰচেছিং ইউনিট চি পি ইউ থাকে হয়নে তাৰপিছত আহিলে কীবৰ্ড কীবৰ্ড দেখিছেনে কম্পিউটাৰত কীবৰ্ড থাকে কীবোৰ্ডৰ আখৰিকেইটাক কি কৰে তাৰ সহায়ত কি কৰে বিভিন্ন লিখনি লিখা হয় নাই আৰু এটা অংশ হ'ল মাউচ এইটো এটা গুৰুত্বপূৰ্ণ অংশ হয় নাই মাউছ এইটো কি বুলি কোৱা হয় মাউচ বুজি পাইছেনে এতিয়া চাওঁ গ প্ৰশ্নটো কম্পিউটাৰৰ আৰু ইণ্টাৰনেটৰ সহায়ত কৰিব পৰা দুটাকেই কাম উল্লেখ কৰা ইয়াৰ উত্তৰটো হ'ব আমি দেশ বিদেশৰ খবৰ পাব পাৰোঁ আমি কম্পিউটাৰ আৰু ইণ্টাৰনেটৰ সহায়ত দেশ বিদেশৰ খবৰ পাব পাৰোঁ হয় নাই বাতৰিবিলাক পাব পাৰোঁ আৰু এটা হ'ল দূৰ দূৰণিত থকা লোকসকলৰ লগত ঘৰত বহি কি কৰিব পাৰোঁ আমি যোগাযোগ কৰিব পাৰোঁ দূৰ দূৰণিত থকা লোকসকলৰ মাজত লগত ঘৰত বহি যোগাযোগ কৰিব পাৰোঁ ঘ প্ৰিণ্টাৰৰ কাম কি এতিয়া আমি লিখিব লাগে প্ৰিণ্টাৰৰ কাম কি ইয়াৰ উত্তৰটো হ'ব কম্পিউটাৰৰ লগত প্ৰিণ্টাৰ সংযোগ থাকিলে আমি কৰা কামখিনি কাগজত লিখিত আকাৰে পাব পাৰোঁ তাৰমানে কম্পিউটাৰৰ লগত যদি প্ৰিণ্টাৰ সংযোগ থাকে তেনেহ'লে আমি কামবিলাক কাগজত পাব এতিয়া দুই নম্বৰ প্ৰশ্নটো কি আছে ক অংশৰ লগত খ অংখ মিলোৱা আমি ইয়াত ক অংশৰ লগত খং খৰ যিটো শুদ্ধ হ'ব সেই পাত্ৰৰ লগত মিলাব লাগে আহোঁ দুই নম্বৰ প্ৰশ্নটো কি আছিলে ক অংশৰ লগত খ অংখ মিলোৱা নহয় জানো এতিয়া কি আছে কীবৰ্ড কীবৰ্ড কম্পিউটাৰ এটা অতি লাগতিয়াল অংগ নহয় জানো কী বোৰ্ডটো আমি কীবোৰ্ডৰ সহায়ত কি কৰিব পাৰি কীবৰ্ডৰ সহায়ত আমি কি কৰিব পাৰোঁ লিখিত আকাৰে নিৰ্দেশ পঠিয়াব পাৰোঁ হয় নাই কীবৰ্ডৰ সহায়ত আমি কি কৰিব পাৰিব পাৰোঁ এইটোৰ লগত এইটো মিলিব লিখিত আকাৰে নিৰ্দেশ পঠিয়াব পাৰি মাউচ মাউছ দি আমি কি কৰিব পাৰোঁ মাউছৰ সহায়ত মণিটোত থকা কথাবোৰ নিয়ন্ত্ৰণ কৰি কাম কৰিব পাৰোঁ হয় নাই তেনেকুৱা কোনটো মিলিব এইটো মিলিব এতিয়া চি পি ইউ ইউ সি পি ইর সহায়ত সিপি সহায়ত আমি কি করবো সি পিওর সহায়ত নির্দেশ দিয়ে কামব করে আর সংরক্ষণ করে রাখে তার মিলব তেনে কা মনিটর মনিটরে কি করে মনিটর মনিটরে কাম কি করা কামখিনি আৰু কামৰ ফলাফল দেখা পাও তার মনিটরে করা কামখিনি তিনি নম্বৰ ওচৰত আছিলে খালী ঠাইপুৰ গ্ৰহ হয় নাই কটো কি আছিলে টেলিফোন আৰু ডেছৰ দ্বাৰা পৃথিৱীৰ যিকোনো লোকৰ লগত কথা পাতিব পাৰোঁ কি হ'ব টেলিফোন আৰু ইয়াত কি হ'ব ইয়াত হ'ব মোবাইল তাৰমানে টেলিফোন আৰু মোবাইলৰ দ্বাৰা পৃথিৱীৰ যিকোনো লোকৰ লগত কথা পাতিব পাৰোঁ কটো কি আছিলে কৃত্ৰিম উপগ্ৰহৰ বাবে ডেছ ব্যৱস্থা সম্ভৱ হৈছে দেখি হ'ব কৃত্ৰিম উপগ্ৰহৰ বাবে ইণ্টাৰনেট ইয়াত কি হ'ব ইণ্টাৰনেট গ আমি তত্ত্ব সংৰক্ষণ ডেছৰ সহায়ত কৰিব পাৰোঁ আমি তত্ত্ব সংৰক্ষণ কিহৰ সহায়ত কৰিব পাৰোঁ ইয়াত কি হ'ব কম্পিউটাৰৰ আমি তত্ব সংৰক্ষণ কম্পিউটাৰৰ সহায়ত কৰিব পাৰোঁ ঘ টেলিফোনত ডেছ সংযোগ কৰি আমি দৰকাৰী নথি পত্ৰৰ প্ৰতিলিপি তৎক্ষণাত আন ঠাইলৈ পঠিয়াব পাৰোঁ ইয়াত কি হ'ব টেলিফোনত কি ব্যৱহাৰ কৰি ইয়াত ফেক্স টেলিফোনত ফেক্স সংযোগ কৰি আমি দৰকাৰী নথি পত্ৰৰ প্ৰতিলিপি তৎক্ষণাত আন ঠাইলৈ পঠিয়াব পাৰোঁ চাই নম্বৰটো আছে শুদ্ধ উত্তৰ দাইচিন্ধিয়া চোন ডাক যোগে ইজনে সিজনৰ লগত কথা পাতিব পাৰি পাৰে জানো ডাকযোগত আমি চিঠি পত্ৰহে পঠাওঁ হয় নাই সেই কারণে এই শুদ্ধ নহব আমি শুদ্ধটাতে দিব লাগে খ খিণ্টারের সহায়ত কম্পিউটাৰত করা কামব লিখিত আকারে পাব পাৰি হয় এই শুদ্ধ তাহলে এই হব ৰাইট সিন হব গ টেলিভিশন হৈছে আধুনিক যুগৰ আটাইতকৈ উন্নত যোগাযোগ ব্যবস্থা নহয় আটাইতকৈ আধুনিক যোগাযোগ ব্যবস্থাটা কি ইন্টারনেট সে হব ইন্টারনেট সে আমি এইটো শুদ্ধ চিহ্ন দিব নোৱাৰোঁ ঘেক্স টেলিফোনৰ লগত সংযোগ কৰা হয় হয় ফেক্স টেলিফোনৰ লগত সংযোগ কৰা এইটো ৰাইজ চিহ্ন দিব পাৰোঁ অংগ মোবাইল ফোনেৰে লিখিতভাৱে আমি বিনিময় মানে ভাৱ বিনিময় কৰিব পাৰি মোবাইল ফোনেৰে লিখিতভাৱে ভাৱ বিনিময় কৰিব পাৰি শুদ্ধ কাৰণ আমি এছ এম এছ লিখোঁ নহয় জানো সেইকাৰণে এইটো শুদ্ধ হ'ব মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি পাৰ্টনং হলৰ প্ৰশ্নোত্তৰবিলাক আলোচনা কৰিলোঁ তোমালোকে প্ৰয়োজনবশতঃ ভিডিঅ'টো প'ষ্ট কৰি প্ৰশ্নোত্তৰবিলাক লিখি ল'বা আৰু বুজিবলৈ চেষ্টা কৰিবা ধন্যবাদ